চৰাইদেউৰ সাপেখাতিত ঊনবিংশতম বৃহত্তৰ কেন্দ্ৰীয় মেডাম মেফিৰ ব্যাপক প্ৰস্তুতি। লাইলুং খাম নৃত্যত ব্যস্ত গাঁৱৰ জীয়ৰী বোৱাৰী। দহ হাজাৰ অতিথিৰ বাবে প্ৰস্তুত হ'ব খাদ্য। টাই আহোমসকলে পূৰ্বপুৰুষসকলক সোঁৱৰি প্ৰত্যেক বছৰে 31 জানুৱাৰী তাৰিখে পালন কৰি আহিছে আহোম জনগোষ্ঠীৰ অন্য এক ধৰ্মীয় সামাজিক অনুষ্ঠান মেডাম মেফি। প্ৰত্যেক বছৰৰ দৰে এই বৰ্ষতো চৰাইদেউ জিলাৰ সাপেখাতি, বৰুৱাচালি আৰু পূব অভয়পুৰ মৌজাৰ ৰাইজৰ উদ্যোগত বৃহত্তৰ কেন্দ্ৰীয় মেডাম মেফিৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। ভ্ৰাম্যমান হিচাপে অনুষ্ঠিত কৰি অহা টাই আহোমসকলৰ এই পবিত্ৰ ধৰ্মীয় অনুষ্ঠানটো ঐতিহাসিক চৰাইদেউ জিলাৰ সাপেখাতিৰ বৰবৰুৱাখাত ৰাজহুৱা খেলপথাৰত, বিশেষকৈ বৰবৰুৱাখাত ভেজেলি পথাৰ কলাকতা গোহাঁইগাঁও ৰাইজৰ উদ্যোগত অহা 30 আৰু 31 জানুৱাৰীত দুদিনীয়া কাৰ্যসূচীৰে এবাৰ ঊনবিংশতম বৃহত্তৰ কেন্দ্ৰীয় মেডাম মেফিৰ আয়োজনৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে। আয়োজক সমিতিয়ে শিৱদৌলৰ আৰ্হিত নিৰ্মাণ কৰিছে মূল তোৰণখনি। কণ কণ ল'ৰা ছোৱালী, জীয়ৰী বোৱাৰী প্ৰায় 200 শতাধিকে লাইলুং খাম নৃত্যৰ আখৰা প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। প্ৰায় 10,000তকৈও অধিক লোক সমবেত হোৱাৰ কথা উদযাপন সমিতিয়ে জানিবলৈ দিয়াৰ লগতে 10,000 অতিথিৰ বাবে খাদ্য প্ৰস্তুত কৰা হ'ব বুলিও জানিবলৈ দিয়ে। সকলোকে ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমি অত্যন্ত সুখী যে আপোনালোক আহি পেলাই আমাৰ বৃহত্তৰ কেন্দ্ৰীয় মেডাফি 19তম কেন্দ্ৰীয় মেডাফি প্ৰচাৰৰ্থে আপোনালোক আহিছে। আমি আপোনালোকলৈ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মেডাম মেফি এই সম্পৰ্কে ইতিমধ্যে অসমৰ ৰাইজৰ জ্ঞাত যে মেডাম মানে হৈছে মে, মানে হৈছে তৰ্পণ, দাম মানে হৈছে আপোনাৰ মৃতক, আৰু ফি মানে হৈছে দেৱতা। মৃত হৈ দেৱতা যিসকল হয় তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি বা স্মৃতিচাৰণ কৰি যি তৰ্পণ কৰা হয় সেই তৰ্পণ অনুষ্ঠানটোৰ নামেই হৈছে মেডাম মেফি। আৰু আমি চুকাফা অসমত প্ৰৱেশ কৰাৰ লগে দিনৰ পৰাই এই মেডাম মেফি অসমত আহোমসকলে পালন কৰি আহিছে। আৰু 1983 চনত সৰ্বপ্ৰথমভাৱে অসমৰ চৰকাৰ, বিশেষকৈ হিতেশ্বৰ শইকীয়া দিনৰ যি চৰকাৰ আছিল, চৰকাৰী শিৱসাগৰ তলাতল ঘৰ প্ৰাংগণত ৰাজকীয়ভাৱে অনুষ্ঠিত কৰাৰ পিছত এই মেডাম মেফি অসমৰ সৰ্বত্ৰ জনপ্ৰিয়তা লাভ কৰে। আৰু অসমৰ জাতীয় জীৱনলৈ এই মেডাম মেফিয়ে এনেধৰণে এটা বৰঙণি আগবঢ়াইছে যে আজি ই এটা অসমৰ জাতীয় জীৱনৰ অন্যতম এটা উৎসৱলৈ ৰূপান্তৰিত হৈছে। আমি মেডাম মেফিৰ অৰ্থটো হৈছে যে আমি মৃত হৈ যিসকল দেৱতা হ'ল, কি হ'ল, তেখেতসকলৰ আশীৰ্বাদ কামনা কৰি আমি যি অনুষ্ঠান আয়োজন কৰি আশীৰ্বাদ আচলতে আমি সমগ্ৰ জাতিৰ বাবে, সমগ্ৰ দেশৰ বাবে, সমগ্ৰ ৰাইজৰ বাবে আমি কামনা কৰোঁ। কেৱল আহোমসকলৰ বাবে নহয়, আমি আচলতে অসমত বাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ সমন্বয় আৰু ঐক্যৰ বাবে আৰু সম্প্ৰীতিৰ বাবে আচলতে আমি মেডামফি আয়োজন কৰোঁ। আৰু সেয়েহে সকলো জাতি জনগোষ্ঠীৰ এটা উমৈহতীয়া উৎসৱলৈ, উমৈহতীয়া এটা অনুষ্ঠানলৈ আজি মেডামফি এই পৰিণত হৈছে। আমি আশা কৰিম এই বৰুৱাখাতে যি কেন্দ্ৰীয় মেডামফি আমি আয়োজন কৰিছে 19তম বাৰ্ষিকী, আৰু এই বাৰ্ষিকীত আমি বহু ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে যে বৃহৎ সংখ্যক প্ৰায় 500 শতাধিক নৃত্যশিল্পীয়ে অংশগ্ৰহণ কৰা লাইলুং খাম নৃত্য অহা 31 তাৰিখে দিনৰ 10 বজাতে এটা হ'ব। তাৰপিছতে আমাৰ টাই জাতীয় সংগীত পৰিৱেশন হ'ব, তাৰপিছত টাই গীত পৰিৱেশন হ'ব। জ্যোতিপ্ৰসাদ আগৰৱালাৰ তোৰে মোৰে আলোকৰ যাত্ৰা শীৰ্ষক যি গীত আছে সেই গীতটোক আমি আচলতে মূল শীৰ্ষক অসমীয়া গীত হিচাপে গ্ৰহণ কৰিছোঁ এই মেডাম মেফিয়ে। আৰু আমি 19তম বাৰ্ষিকীটো সেই গীতটো আমি সুন্দৰভাৱে এটা পৰিৱেশন কৰিম। তাৰোপৰি 31 তাৰিখৰ মুকলি সভাত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ অধ্যাপিকা ডক্টৰ লক্ষীপ্ৰিয়া গগৈক নিৰ্দিষ্ট বক্তা হিচাপে আমন্ত্ৰণ কৰিছোঁ। তাৰোপৰি বিশিষ্ট অতিথি হিচাপে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দৌৰঞ্জী বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ চন্দন শৰ্মা ডাঙৰীয়াক আমি আমন্ত্ৰণ জনাইছোঁ। তেনেকৈ বহু বিশিষ্ট ব্যক্তি ইয়াত উপস্থিত থাকিব। লগতে জিলা উপায়ুক্ত পলাশ ৰঞ্জন ঘৰফলীয়া ডাঙৰীয়া বিশেষ অতিথি হিচাপে তেখেতে আমাৰ 30 তাৰিখৰ আজি সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান আছে, সাংস্কৃতিক সন্ধিয়া উদ্বোধন কৰিব। আমি এনেধৰণৰ এখন বৃহৎ কাৰ্যসূচীৰে ইয়াতে 19তম কেন্দ্ৰীয় মেডাম মেফিখন এইবাৰ আমি চৰাইদেউ জিলাৰ আমি বৰবৰুৱাখাতত আমি অনুষ্ঠিত কৰিব লৈছোঁ অহা 30-31 তাৰিখে। আৰু অহা 30-31 তাৰিখে আমি দুদিনীয়া কাৰ্যসূচী লোৱা হৈছে, আৰু 31 তাৰিখে আমাৰ ইয়াত পূজা পাতল হ'ব। আৰু আমাৰ মুখ্য আকৰ্ষণ লাইলুং খাম নৃত্য, আৰু ইয়াত মই লাইলুং খাম নৃত্যটো প্ৰশিক্ষক হিচাপে মই ইয়াত জড়িত হৈ আছোঁ। যোৱা 10 দিনৰ পৰা মই শিকাই আছোঁ।
একেবাৰে সৰু সৰু কণ কণ শিল্পীসকলৰ পৰা আমাৰ আই মাতৃসকললৈকে সেই শিল্পীসকলে লালন খাম নৃত্যটো প্ৰশিক্ষণ লৈ আছে। ইতিমধ্যে যথেষ্ট কষ্ট কৰিছে আৰু ইতিমধ্যে সফল হৈছে বুলি মই ভাবিছোঁ, বহুতখিনি পাৰিছে। আৰু অহা 31 তাৰিখে নৃত্যটো লালজী লালন খাম নৃত্য, এই নৃত্যটো 31 তাৰিখে সকলো ৰাইজৰ আগত পৰিৱেশন কৰি দেখাব। কিমানগৰাকী শিল্পী আছে? শিল্পী প্ৰায় আপোনাৰ 280 হ'ব। আৰু আমাৰ 31 তাৰিখৰ নৃত্যটো নাচিবৰ কাৰণে আৰু আমি বাহিৰৰ পৰা প্ৰায় 200 গৰাকীমান শিল্পী আমি ইয়ালৈ আনিম লগত। হাপেখাটিৰ পৰা অঞ্জন গগৈ, ৰিপৰ্ট অসম টুডে'।